নমস্কাৰ মই প্ৰিয়ংকাৰ মই মোৰ ইউটিউব চেনেল প্ৰিয়ংকা ক্ৰিয়েটিভ ষ্টাইলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটা হোৱাইট চিমেণ্টৰ দ্বাৰা চফিচ বনাম। প্ৰথমে মই এখন কাগজত চফিচটো আঁকি ল'লোঁ। তাৰ পাছত সেই কাগজখিলা এখন থাৰ্মকলৰ ওপৰত থৈ তাতো আঁকি ল'লোঁ। এতিয়া মোৰ থাৰ্মকলৰ ওপৰত চফিচ অঁকা হৈ গৈছে। তাৰ পাছত থাৰ্মকলৰ ভিতৰৰ অংশখিনি কাটি দিম। ভিতৰৰ অংশখিনি কাটোতে মন কৰিব যাতে ভাগি নাযায় আৰু লাহে লাহে কৰিব। এতিয়া কটা অংশখিনি সুন্দৰভাৱে উলিয়াই ল'ব লাগিব আৰু এইখিনি পেলাই নিদিব, এইখিনি পুনৰ ব্যৱহাৰ হ'ব। গতিকে নভঙাকৈ সুন্দৰভাৱে উলিয়াব লাগিব। ইয়াৰ পাছত কাটি উলিওৱা অংশখিনি এখন ডাঠ কাগজত থৈ আমি আঁকি ল'ম। মই সুবিধাৰ কাৰণে এনেদৰে আঁকি লৈছোঁ, যদি ভাবে আপোনালোকে নেআঁকিলেও হ'ব। এতিয়া গ্লু গানৰ সহায়েৰে থাৰ্মকলত আঠা লগাই প্ৰেছ কৰি দিম। আঠাটো এনেদৰে লগাব লাগিব যাতে থাৰ্মকলটো উঠি নাহে। এনেদৰে লগাই লোৱাৰ পাছত হোৱাইট চিমেণ্ট আৰু পানী দি মিক্স কৰি ল'ম। মিক্স কৰাৰ পাছত আমি লাহে লাহে খালী অংশখিনি হোৱাইট চিমেণ্টৰ দ্বাৰা পূৰাই দিম। হোৱাইট চিমেণ্ট আৰু পানীৰ মিশ্ৰণটো কৰোঁতে মনত ৰাখিব, বহুত বেছি পাতলো হ'ব নালাগে আৰু একেবাৰে ডাঠো হ'ব নালাগে। হোৱাইট চিমেণ্টখিনি ব্যৱহাৰ কৰাৰ পাছত ঠিক 8 ঘণ্টা আমি এনেদৰেই থাকিবলৈ দিম। তাৰ পাছত
লাহে লাহে থাৰ্মকলখিনি আঁতৰাই দিম। এতিয়া আমি এটা চৰিয়াত অলপ পানী ল'ম, এখন কাটাৰ বা চুৰি ল'ম আৰু এখন চিজ পেপাৰ ল'ম। তাৰ পাছত আমি যিটো শ্বেপ দিবলৈ বিচাৰিছিলোঁ লাহে লাহে কাটি যাম, কাটি সেই শ্বেপ দিবলৈ চেষ্টা কৰিম। কাটাৰেৰে কটা যেতিয়া হৈ যাব, শ্বেপটো সুন্দৰভাৱে হ'ব, তাৰ পাছত আমি চিজ পেপাৰটো ব্যৱহাৰ কৰিম আৰু চিজ পেপাৰ পানী ব্যৱহাৰ কৰাৰ ফলত চফিচটো নিমজো হৈ যাব আৰু দেখিবলৈ ধুনীয়া হৈ পৰিব। এতিয়া মই এডাল ব্ৰাছৰ সহায়ত চফিচটোৰ ওপৰত ৰং কৰিম। মই হালধীয়া ৰংটো ব্যৱহাৰ কৰিছোঁ, আপোনালোকে কোলাও ব্যৱহাৰ কৰিব পাৰে নাইবা অন্য ৰঙো ব্যৱহাৰ কৰিব পাৰে। চফিচটো ৰং কৰা হৈ যোৱাৰ পাছত মই পানী আৰু হোৱাইট চিমেণ্টৰ এটা মিশ্ৰণ তৈয়াৰ কৰি লৈছোঁ। তাৰ পাছত কেইডালমান কপাহৰ বাৰী একগোট কৰি বান্ধি লৈছোঁ আৰু লৈ সেই হোৱাইট চিমেণ্টখিনি চফিচটোৰ ওপৰত টেপ কৰি গৈছোঁ। হোৱাইট চিমেণ্টখিনি লগোৱাৰ পাছত 2-3 ঘণ্টা এনেদৰে থৈ দিব, যাতে হোৱাইট চিমেণ্টখিনি শুকাই যায়। হোৱাইট চিমেণ্টখিনি শুকোৱাৰ পাছত চফিচটো আমাৰ তৈয়াৰ হৈ গ'ল। আৰু যদি আপোনালোকে ভাবে কাৰোবাক গিফ্ট দিওঁ বুলি, তেনেকৈও দিব পাৰে, নহ'লে নিজৰ ঘৰত সজাই উঠিব পাৰে।